নমস্কাৰ, স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধি ঘৰত নিশা ভয়ংকৰ অঘটন। কোনোমতেহে ৰক্ষা পৰিল অঘটনৰ পৰা, কিয়নো নিশা প্ৰায় 11 বজাত অভিনেত্ৰী ভান্তি মেধি ঘৰত প্ৰৱেশ এটা প্ৰকাণ্ড অজগৰ সাপ। সম্পূৰ্ণ ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু তাৰ আগতে যদিহে এতিয়ালৈকে পেজখন ফলো কৰা নাই পেজখন ফলো কৰিব আৰু ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি লাইক এটা কৰি আমাৰ উৎসাহিত কৰিবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী ভান্তি মেধি ঘৰত নিশা প্ৰায় 11 বজাত প্ৰৱেশ কৰিলে এটা প্ৰকাণ্ড অজগৰ সাপে। উৎকট গৰমৰ বাবে চাদৰ ওপৰত বহি আছিল সমূহ পৰিয়াল। পৰিয়ালৰ এজন সদস্যই হঠাৎ দেখা পালে যে চাদৰ ওপৰত থকা এজোপা গছত এটা প্ৰকাণ্ড অজগৰ সাপ বগাই আছে। ততাতৈয়াকৈ আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে লগে লগে পায়, যদিও আৰক্ষীয়ে সেই অজগৰ সাপটো উদ্ধাৰ কৰিব নোৱাৰিলে। যিহেতু প্ৰশিক্ষণৰ প্ৰয়োজন আছে এটা অজগৰ সাপ ধৰিবৰ বাবে, সেয়েহে আৰক্ষীয়ে সেই অজগৰ সাপটো উদ্ধাৰ কৰিব বা ধৰিব নোৱাৰিলে। ততাতৈয়াকৈ ফৰেষ্ট অফিচলৈ ফোন কৰা হ'ল, কিন্তু ফৰেষ্ট অফিচৰ ফালৰ পৰা উত্তৰ দিয়া হ'ল যে আমি অজগৰ সাপ নধৰোঁ। তাৰপাছত ওৰে নিশাই উজাগৰে কটাই ওৰে নিশাই টোপনি ক্ষতি কৰি প্ৰথমটি কোনো অঘটন নোহোৱাকৈ সেই অজগৰ সাপটো পহৰা দি ৰাখিল আৰক্ষীসহ ভান্তি মেধিয়ে। আৰু পুৱাই অজগৰ সাপ উদ্ধাৰকাৰী দল আহি অজগৰ সাপটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। মই ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চাওক কিমান এটা প্ৰকাণ্ড অজগৰ সাপ ভান্তি মেধি চাদৰ ওপৰত, অৰ্থাৎ ভান্তি মেধিহঁতৰ ঘৰৰ চাদৰ ওপৰত উদ্ধাৰ হ'ল এজোপা গছত এই প্ৰকাণ্ড অজগৰ সাপটো। কিন্তু কোনো ধৰণৰ অঘটন নহ'ল, কথমতে প্ৰাণ ৰক্ষা পৰিল। যদিহে এই অজগৰ সাপটো কেনেবাকৈ ঘৰৰ ভিতৰত প্ৰৱেশ কৰিলে হয় বা ঘৰৰ শোৱনি কোঠাৰ ভিতৰত প্ৰৱেশ কৰিলে হয়, তেনেহ'লে নিশ্চয় অঘটন হোৱাটো নিশ্চিত আছিল। কিন্তু কথমতিহে ৰক্ষা পৰিল কোনো ধৰণৰ অঘটন নোহোৱাকৈ। অৱশেষত অজগৰ সাপ উদ্ধাৰকাৰী আহিল আৰু অজগৰ সাপটো উদ্ধাৰ কৰিলে। কাৰো একো ক্ষয় ক্ষতি হোৱা নাই, কিন্তু ওৰে নিশা উজাগৰে থাকিবলগীয়া হ'ল অভিনেত্ৰী ভান্তি মেধিসহ সমূহ পৰিয়াল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু নতুনকৈ যদি আহিছে পেজখন ফ'ল' কৰিবলৈ নাপাহৰিব এনেধৰণৰ বাতৰিসমূহ পাই থাকিবৰ বাবে। আৰু প্ৰত্যেকে সাৱধান হওক, বৰ্তমান সময়ত খুবেই সাপ ওলাই আছে আৰু এনেধৰণৰ সাপ ওলালে আপোনালোকে মাৰিবলৈ চেষ্টা নকৰিব। ততাতৈয়াকৈ আৰক্ষীক খবৰ দিয়ক। অজগৰ সাপ বা বেলেগ ধৰণৰ সাপ যিসকলে ধৰে উদ্ধাৰ কৰে তেওঁলোকক খবৰ দিয়ক। ততাতৈয়াকৈ আপোনালোকে হত্যা কৰিবলৈ কেতিয়াও চেষ্টা নকৰিব। যিহেতু এগৰাকী অভিনেত্ৰীয়ে এটা আদৰ্শ দেখুৱালে, ততাতৈয়াকৈ আৰক্ষী ফোন কৰিলে, আৰক্ষী আহিল আৰু পিছত অজগৰ সাপ উদ্ধাৰ কৰি আহি অজগৰ সাপটো উদ্ধাৰ কৰিলে। এয়া প্ৰশংসনীয় আৰু সকলোৱে একেলগে প্ৰশংসা কৰিছে, যিহেতু একো অনিষ্ট নহ'ল, সেয়া ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে, ভগৱানক ধন্যবাদ জনাইছে। গতিকে যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু নতুনকৈ যদি আহিছে পেজখন ফ'ল' কৰিবলৈ নাপাহৰিব। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক। ধন্যবাদ। জয় অসম।